ধবুৰী চাপৰ আৰু বিলাচীপাৰাত আজিৰে পৰা ৰেণ্ডম চোৱাব টেষ্ট আৰম্ভ অসম বংগ সীমান্ত মুকলি কৰি দিয়াৰ পাছত অসমত প্ৰৱেশ কৰা প্ৰতিজন লোকৰ স্বাস্থ্য পৰীক্ষা কৰি সন্দেহযুক্তসকলক কোৱাৰেণ্টাইনত ৰখা হ'ব বুলি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ কৰে ৰাজস্থানৰ কোটাৰ পৰা অসম অভিমুখী তিনিশ ঊনানব্বৈ গৰাকী শিক্ষাৰ্থীৰ দল আজি পুৱাৰ ভাগত শ্ৰীৰামপুৰত উপস্থিত লকডাউনৰ ফলত ৰাজ্যৰ বিভিন্ন ঠাইত আৱদ্ধ লোকৰ বাবে কালিৰে পৰা আৰম্ভ কৰা আন্তঃজিলা যাতায়তৰ আজি দ্বিতীয় দিনা প্ৰায় পোন্ধৰ হাজাৰ যাত্ৰীক যাতায়তৰ সুবিধা প্ৰদান অসম আৰক্ষীয়ে গ্ৰহণ কৰা কঠোৰ পদক্ষেপৰ ফলত লকডাউন সফল হোৱাটো সম্ভৱপৰ হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ কৰে উজনি অসমৰ ছখন জিলাত অচিন ৰোগত আক্ৰান্ত হৈ যথেষ্ট সংখ্যক গাহৰিৰ মৃত্যু হোৱাৰ পৰিপ্ৰেক্ষিতত তাৎক্ষণিকভাৱে কাৰ্যকৰী হোৱাকৈ গাহৰি আৰু গাহৰিৰ মাংস ক্ৰয় বিক্ৰয়ত নিষিদ্ধ ঘোষণা আৰু আজি দিনৰ এঘাৰ বজাত আকাশবাণীযোগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাত অনুষ্ঠান ভাৰত বাংলাদেশ তথা অসম আৰু পশ্চিমবংগৰ সীমান্তৱৰ্তী ধুবুৰী জিলাত কৰোণা ভাইৰাছৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি জিলাখনৰ ধুবুৰী চাপৰা আৰু বিলাচীপাৰাত আজিৰে পৰা কোৱিড নাইণ্টিনৰ ৰেণ্ডম চাব টেষ্ট আৰম্ভ কৰা হ'ব স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি চাপৰাত এখন বাতৰি মেলযোগে এই বিষয়ে প্ৰকাশ কৰি কৈছে যে আজিৰে পৰা আৰম্ভ কৰিবলৈ লোৱা এই ৰেণ্ডম টেষ্ট প্ৰক্ৰিয়াত প্ৰথমতে এশ পঞ্চাছটা পৰীক্ষা সম্পন্ন কৰা হ'ব এই পৰীক্ষা পৰৱৰ্তী সময়ত পাঁচশটালৈ বৃদ্ধি কৰা হ'ব বুলি উল্লেখ কৰি তেওঁ কৈছে যে এই ৰেণ্ডম টেষ্টৰ দ্বাৰা সংগোপনে কৰোণা ভাইৰাছ কঢ়িওৱা ৰোগী নিৰ্ণয় কৰাটো সম্ভৱপৰ হৈ উঠিব তেওঁ লগতে কৈছে যে ধুবুৰী জিলাত সদ্যহতে ৰেপিড টেষ্টৰ সলনি চোৱাব টেষ্ট কৰাৰ ব্যৱস্থা কৰা হৈছে মন্ত্ৰীগৰাকীয়ে কালি অসম পশ্চিমবংগ সীমান্তত নিৰ্মাণ কৰি থকা কোৱাৰেণ্টাইন কেন্দ্ৰত উপস্থিত হৈ কামৰ অগ্ৰগতিৰ বুজ লয় তেওঁ কৈছে যে অসম বংগ সীমান্ত খুলি দিয়াৰ পাছত অসমত প্ৰৱেশ কৰা প্ৰতিজন লোকক পৰীক্ষা কৰি সন্দেহযুক্তসকলক এই কোৱাৰেণ্টাইন কেন্দ্ৰত ৰখা হ'ব মন্ত্ৰী ডঃ শৰ্মাই কয় যে ধুবুৰী জিলাত পাঁচটাকৈ কোৱিড পজিটিভ পোৱাৰ বাবে জিলাখনক স্পৰ্শকাতৰ হিচাপে গণ্য কৰি কৰনা ভাইৰাছৰ প্ৰতিৰোধমূলক কোৱাৰেণ্টাইনৰ ব্যৱস্থা চেগা চুৰুকাকৈ অব্যাহত ৰখা হৈছে তেওঁ কৈছে যে অসমলৈ প্ৰৱেশ পথ অসম পশ্চিমবংগ সীমান্তত কৰনা সংক্ৰমণৰ আশংকা কৰি এই সীমান্ত অঞ্চলত বক্সিৰহাটত ছশৰ পৰা সাতশ কোৱাৰেণ্টাইন কেন্দ্ৰ স্থাপন কৰি থকা হৈছে আনহাতে কোকৰাঝাৰত এশখন বিচনাযুক্ত আন এটা কোৱাৰেণ্টাইন কেন্দ্ৰ স্থাপন কৰি থকা হৈছে তিনি মেৰ পূৰ্বে এই কেন্দ্ৰ কেইটা সম্পূৰ্ণ হৈ উঠিব বুলিও তেওঁ কয় ৰাজস্থানৰ কোটাৰ পৰা অসমলৈ আহি থকা তিনিশ ঊনানব্বৈগৰাকী শিক্ষাৰ্থীৰ দলটো আজি পুৱাৰ ভাগত শ্ৰীৰামপুৰত উপস্থিত হ'বহি অসমৰ সীমান্তৱৰ্তী অঞ্চলৰ প্ৰৱেশদ্বাৰ শ্ৰীৰামপুৰত ছাত্ৰ ছাত্ৰীৰ দলটো উপস্থিত হোৱাৰ পাছত স্বাস্থ্য বিভাগৰ দলে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য পৰীক্ষা কৰিব স্বাস্থ্য পৰীক্ষাৰ ফলাফলত কৰোণা সংক্ৰমণৰ কোনো লক্ষণ নথকাটো নিশ্চিত হ'লে তেওঁলোকক শ্ৰীৰামপুৰৰ পৰা ৰাজ্যখনৰ ভিতৰত প্ৰৱেশ কৰাৰ অনুমতি দিয়া হ'ব স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰি কৈছে যে ছাত্ৰ ছাত্ৰীসকলক কাৰোবাৰ শৰীৰত যদি জ্বৰ কাহ বা কৰোণা ভাইৰাছৰ আন কোনো লক্ষণে দেখা যায় তেন্তে তেওঁলোকক শ্ৰীৰামপুৰতেই কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হ'ব এইপিনে এনে কোনো লক্ষণ পৰিলক্ষিত নোহোৱাসকলক গুৱাহাটীৰ সৰুৱাজাইলৈ আনি তাত কোৱাৰেণ্টাইন কৰা হ'ব তাৰপিছত কৰণাৰ উপস্থিতি থকা নথকা বিষয়ে নিশ্চিত হোৱাৰ বাবে নমুনা সংগ্ৰহ কৰি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব বুলি তেওঁ জানিবলৈ দিয়ে লকডাউনৰ ফলত ৰাজ্যৰ বিভিন্ন ঠাইত আৱদ্ধ হৈ থকা লোকৰ বাবে কালিৰে পৰা তিনিদিনৰ বাবে আৰম্ভ হোৱা আন্তঃজিলা যাতায়তৰ আজি দ্বিতীয় দিনা পোন্ধৰ হাজাৰ যাত্ৰীক যাতায়তৰ সুবিধা প্ৰদান কৰা হৈছে কালি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা তিনিশ তেইছখন ৰাজ্যিক পৰিবহণ নিগমৰ বাছেৰে পাঁচ হাজাৰ যাত্ৰীক এখন জিলাৰ পৰা আন এখন জিলাৰ গন্তব্যস্থানলৈ যাতায়াতৰ সুবিধা প্ৰদান কৰা হয় আৱদ্ধ লোকসকলৰ সুবিধাৰ বাবে ৰাজ্য চৰকাৰে কালিৰে পৰা তিনিদিনৰ বাবে চৰ্ত সাপেক্ষে গ্ৰহণ কৰা আন্তঃজিলা যাতায়াত ব্যৱস্থাত বিশেষ সতৰ্কতা অৱলম্বন কৰা হৈছে ৰাজ্যৰ ওঠৰখন জিলাত আৱদ্ধ হৈ থকা লোকক নিজ নিজ জিলা তথা স্বগৃহলৈ যোৱাৰ অনুমতি প্ৰদান কৰি চৰকাৰে লোৱা এই ব্যৱস্থাৰ বাবে প্ৰতিজন যাত্ৰীয়ে শলাগ লোৱা পৰিলক্ষিত হৈছে এই যাতায়ত ব্যৱস্থাত যাত্ৰীসকলে মাস্ক পিন্ধি বাছ আস্থানত উপস্থিত হোৱাৰ লগতে তেওঁলোকৰ হাত চেনিটাইজ কৰাৰ উপৰি স্ক্ৰীণিঙৰ ব্যৱস্থা কৰা হয় বুলি ৰাজ্যিক পৰিবহণ নিগমৰ সঞ্চালকগৰাকীয়ে জানিবলৈ দিছে প্ৰতিখন বাছতে সামাজিক দূৰত্ব বজাই ৰাখি এটা শাৰীৰ এখন আসন কেৱল এজন যাত্ৰীৰ বাবে যোৱাৰ ব্যৱস্থা কৰা হয় গুৱাহাটী মহানগৰীৰ চাৰিটা স্থান ক্ৰমে আই এছ বি টি পল্টন বজাৰ বাছস্থান মাস্কো আৰু আধাবাৰী বাছ আস্থানৰ পৰা নিগমৰ বাছবোৰে যাত্ৰা আৰম্ভ কৰে গুৱাহাটীৰ পৰা কালি যাত্ৰা কৰা এহেজাৰ সাতশ চৌব্বিছজন যাত্ৰীৰ ভিতৰত পাঁচশ একাৱন্নজন বৰপেটা চাৰিশ বাৰজন নগাঁও দুশ আঠত্ৰিছজন শোণিতপুৰ চাৰিশ বিছজন গোৱালপাৰা আৰু এশ তিনিজন যাত্ৰীয়ে মৰিগাঁৱলৈ যাত্ৰা কৰে তেনেদৰে ডিব্ৰুগড় শিৱসাগৰ যোৰহাট লখিমপুৰ তিনিচুকীয়া দৰং তেজপুৰ আদিৰ পৰাও পৰিবহণ নিগমৰ বাছে আন আন জিলালৈ যাত্ৰীসমূহ কঢ়িয়াই নিয়ে এই আন্তঃজিলা যাতায়াত ব্যৱস্থাৰ জৰিয়তে ৰেড জোনত থকা ধুবুৰী গোৱালপাৰা গোলাঘাট মৰিগাঁও আৰু নলবাৰী জিলাৰ পৰা আন জিলালৈ যোৱাটো নিষিদ্ধ কৰা হৈছে গুৱাহাটী মহানগৰীৰ যাত্ৰীসকলে যাতে নিৰ্ধাৰিত সময়ত বাছত উঠিব পাৰে তাৰ বাবে কালি পুৱাৰে পৰা দুশখন অ'লা উবেৰ আৰু ত্ৰিছখন চিটিবাছৰ চলাচলৰ ব্যৱস্থা কৰা হৈছিল যাত্ৰীসকলৰ সুবিধাৰ বাবে যাত্ৰাপথত সন্মুখীন হোৱা সমস্যা অৱগত কৰিবলৈ পৰিবহণ নিগমে এটা ট'ল ফ্ৰী নম্বৰ মুকলি কৰি দিছে ইফালে বৰাক উপত্যকালৈ যাত্ৰা কৰা যাত্ৰীসকলে যাতে মেঘালয় হৈ যাওঁতে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয় তাৰ বাবে অসম চৰকাৰে মেঘালয় চৰকাৰৰ সৈতে আলোচনা কৰি পছোৱা মুকলি কৰি ৰাখিছে এই তিনিদিনীয়া যাত্ৰাত একমাত্ৰ এছ এম এছ টিকট থকা সকলকে ভ্ৰমণৰ অনুমতি প্ৰদান কৰা হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে কোৱিড নাইণ্টিনৰ সংক্ৰমণ ৰোধৰ ক্ষেত্ৰত অসম আৰক্ষীয়ে গ্ৰহণ কৰা কঠোৰ পদক্ষেপৰ ফলত লকডাউন সফল হোৱাটো সম্ভৱপৰ হৈছে মুখ্যমন্ত্ৰীয়ে কালি গুৱাহাটীৰ পল্টন বজাৰৰ মহানগৰ আৰক্ষী চাউনীত মহানগৰ আৰক্ষীয়ে কোৱিড নাইণ্টিনৰ বিৰুদ্ধে গ্ৰহণ কৰা পদক্ষেপৰ পৰ্যালোচনা কৰি এই কথা প্ৰকাশ কৰিছে তেওঁ কৈছে যে দেশত কোৱিড নাইণ্টিনৰ ব্যাপক প্ৰাদুৰ্ভাৱ ঘটাৰ পূৰ্বেই ফেব্ৰুৱাৰী মাহৰ অন্তিম সপ্তাহত অসম আৰক্ষীয়ে চীন দেশৰ পৰা ব্যৱসায়িক কামত অসমলৈ অহা তিনিগৰাকী লোকক আঠাইছ দিনৰ বাবে কোৱাৰেণ্টাইনৰ ৰখাৰ ব্যৱস্থা কৰিছিল লকডাউনৰ সময়ছোৱাত আইন শৃংখলা ৰক্ষাৰ লগতে বিভিন্ন জনহিতকৰ কাম কাজেৰে অসম আৰক্ষী ৰাইজৰ ত্ৰাণকৰ্তা হিচাপে পৰিগণিত হৈ পৰিছে মুখ্যমন্ত্ৰীয়ে ৰাজ্যখনৰ কঠিন পৰিস্থিতিৰ মাজতো ৰাইজৰ আস্থা আৰু বিশ্বাস অটুট ৰখাৰ বাবে অধিক নিষ্ঠা আৰু দায়বদ্ধতাৰে কাম কৰি যাবলৈ আৰক্ষীৰ প্ৰতিগৰাকী বিষয়ববীয়াক আহান জনাইছে ৰাজধানী চহৰখনক সম্পূৰ্ণৰূপে সুৰক্ষিত কৰি ৰখাত মহানগৰ আৰক্ষীয়ে গ্ৰহণ কৰি অহা ভূমিকাৰ প্ৰশংসা কৰি মুখ্যমন্ত্ৰীয়ে অনাগত দিনবোৰতো একত্ৰিত উদ্যমেৰে ইতিহাসক ইতিবাচক সেৱা অব্যাহত ৰাখিবলৈ আৰক্ষী বিভাগলৈ আহান জনায় পৰ্যালোচনা বৈঠকত মুখ্যমন্ত্ৰীগৰাকীয়ে মহানগৰ আৰক্ষীৰ অধীনৰ প্ৰতিখন থানাৰ ভাৰপ্ৰাপ্ত বিষয়া উপ আৰক্ষী আয়ুক্ত আৰু যান বাহন আৰক্ষীৰ কেইবাগৰাকীও পৰিদৰ্শকৰ সৈতেও মত বিনিময় কৰি লকডাউনৰ সময়ছোৱাত তেওঁলোকে লাভ কৰা অভিজ্ঞতা তথা সা সুবিধাৰ বুজ লয় পৰ্যালোচনা বৈঠকত আৰক্ষী সঞ্চালকপ্ৰধান ভাস্কৰজ্যোতি মহন্ত আইন শৃংখলাৰ অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু মহানগৰ আৰক্ষী আয়ুক্ত মুন্না প্রসাদ গুপ্তাৰ লগতে জ্যেষ্ঠ আৰক্ষী বিষয়াসকল উপস্থিত থাকে এতিয়া হনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন গোলাপ শইকীয়াৰ পৰা কভিড নাইণ্টিন মহামাৰীত বিশ্বত দুই লাখৰো অধিক লোকৰ প্ৰাণহানি বিশ্বৰ দুশ দহখন দেশৰ প্ৰায় ঊনত্ৰিছ লাখ লোক আক্ৰান্ত আমেৰিকাত মৃত্যুৰ সংখ্যা প্ৰায় তেৱন্ন হাজাৰ লকডাউনত চৰ্ত সাপেক্ষে খুলিব পাৰিব দোকান গ্ৰামীণ অঞ্চলক প্ৰাধান্য দি বিশেষ ৰেহাই অসমত লকডাউন শিথিল সন্দৰ্ভত কাইলৈ ৰাজ্যিক কেবিনেটৰ সিদ্ধান্ত বত্ৰিছদিনীয়া গৃহবন্দীত্বৰ অৱসান ঘটাই প্ৰথম পৰ্যায়ত কালি ৰাওনা হ'ল পৰিবহণ নিগমৰ তিনিশ তেইছখন দূৰণিবটীয়া বাছ আদি বাতৰিয়ে আজি প্ৰকাশিত কাকতসমূহৰ প্ৰথম পৃষ্ঠাত স্থান লাভ কৰিছে আজি চাপৰ বিলাচীপাৰা আৰু ধুবুৰীত হ'ব ৰেণ্ডম টেষ্ট এই বিষয়ে দৈনিক জনভূমি দৈনিক অসম নিয়মীয়া বাৰ্তা আদি কাকতে মুখ্য বাতৰি প্ৰকাশ কৰিছে উত্তৰ কোৰিয়াৰ ৰাট্টপতি কিম জং উনৰ স্বাস্থ্যক লৈ সৃষ্টি হৈছে গভীৰ ৰহস্য মৃত্যু হোৱা বুলি সন্দেহ কৰিছে বিশেষজ্ঞই এই বাতৰি অসমীয়া প্ৰতিদিন আৰু দৈনিক জনভূমিৰ কাকত দুখনে হটস্পট এলেকাত লকডাউন বৃদ্ধিৰ সম্ভাৱনা আছে বুলিও বক্স বাতৰি প্ৰকাশ কৰিছে অচিন ৰোগত গাহৰিৰ অস্বাভাৱিক মৃত্যু ৰাজ্যত অনিৰ্দিষ্ট কাললৈ গাহৰিৰ মাংস কিনা বেচা নিষিদ্ধ এই বিষয়ত দৈনিক অগ্ৰদূত দৈনিক জনভূমিৰ নিয়মীয়া বাৰ্তা আমাৰ অসম দৈনিক অসম অসমীয়া খবৰ চেণ্টাৰ টিনেল অসমীয়া প্ৰতিদিন আছাম ট্ৰিবিউন আদি কাকতে ভিন ভিন শিৰনামেৰে বাতৰি প্ৰকাশ কৰিছে আৰক্ষীৰ কঠোৰ পদক্ষেপৰ বাবে ৰাজ্যত সফল লকডাউন মুখ্যমন্ত্ৰীৰ এই মন্তব্য প্ৰকাশ কৰিছে অসমীয়া প্ৰতিদিন দৈনিক জনভূমি আছাম ট্ৰিবিউন দৈনিক অসম আদি কাকতে আজি প্ৰকাশিত অন্যান্য গুৰুত্বপূৰ্ণ বাতৰিৰ ভিতৰত আছে প্ৰাক্তন ৰাজ্যপাল তথা প্ৰাক্তন মন্ত্ৰী দেৱানন্দ কোঁৱৰৰ বিয়োগ বি টি চিৰ কাৰ্যকাল বৃদ্ধিক লৈ বিজেপি বি পি এফৰ মত বিৰোধ চাবুন ডেটল পানী আদিৰে শাক পাচলি ধুলে স্নায়ুতন্ত্ৰৰ ক্ষতি হ'ব বুলি চিকিৎসকৰ সকীয়নি জুলাইৰ পৰিৱৰ্তে ছেপ্তেম্বৰৰ পৰা শিক্ষাবৰ্ষ আৰম্ভ কৰা পোষকতা বিশ্ববিদ্যালয় আয়োগৰ এজনো লোকৰ মৃত্যু নোহোৱাকৈ ভিয়েটনামে জয় কৰিছে কৰোণা যুদ্ধ ইত্যাদি এয়া হৈছে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা উজনি অসমৰ ছখন জিলাত অচিন ৰোগত আক্ৰান্ত হৈ যথেষ্ট সংখ্যক গাহৰিৰ মৃত্যু হোৱাৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে তাৎক্ষণিকভাৱে কাৰ্যকৰী হোৱাকৈ গাহৰি আৰু গাহৰিৰ মাংস ক্ৰয় বিক্ৰয় নিষিদ্ধ কৰিছে ৰাজ্য চৰকাৰে বহিঃৰাজ্যৰ পৰা গাহৰি অনা তথা ৰাজ্যৰ ভিতৰত সৰবৰাহ কৰাৰ ক্ষেত্ৰতো সতৰ্কতা অৱলম্বন কৰিবলৈ পশুপালন বিভাগৰ লগতে জিলা প্ৰশাসনবোৰক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শেহতীয়াকৈ গাহৰিৰ মাজত দেখা দিয়া ফ্লুজাতীয় ৰোগৰ বিস্তৃত পৰীক্ষা চলোৱাৰ বাবে পশু চিকিৎসা বিভাগক নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে কালি ৰাজ্য চৰকাৰৰ পশুপালন আৰু পশু চিকিৎসা বিভাগৰ শীৰ্ষ বিষয়াসকলৰ লগতে পশু বিজ্ঞানীসকলৰ সৈতে এক বৈঠকত মিলিত হৈ এই নিৰ্দেশ দিছে বৈঠকত মুখ্যমন্ত্ৰীগৰাকীয়ে গাহৰি পালন খণ্ডত জড়িত পালকসকলৰ স্বাৰ্থ সুৰক্ষিত কৰিব পৰাকৈ ইয়াৰ প্ৰতিকাৰৰ হকে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে ইফালে কৃষি আৰু পশুপালন মন্ত্ৰী অতুল বৰাই কালি এক সাংবাদিক মেলযোগে কৈছে যে গাহৰিৰ অস্বৰযোগৰ সংক্ৰমণ প্ৰতিহত কৰিবলৈ প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে তেওঁ সমগ্ৰ ৰাজ্যৰ গাহৰি পামসমূহত জৈৱ সুৰক্ষা ব্যৱস্থা কঠোৰভাৱে পালন কৰাৰ লগতে পাম আৰু পামৰ চৌহদসমূহত বীজাণুনাশক দ্ৰব্য চটিয়াই পৰিচ্ছন্নতা বজাই ৰাখিবলৈ সংশ্লিষ্ট আটাইকেই নিৰ্দেশ দিছে আনহাতে যিসমূহ জিলাৰ বিভিন্ন অঞ্চলত গাহৰিৰ ফ্লু সদৃশ ৰোগ দেখা দিছে সেই জিলাসমূহক কোৱাৰেণ্টাইন জোন হিচাপে ঘোষণা কৰাৰ বিষয়ে বিবেচনা কৰি থকা হৈছে বুলিও তেওঁ কয় মন্ত্ৰীগৰাকীয়ে লগতে জানিবলৈ দিয়ে যে এই পৰ্যন্ত এই ৰোগত আক্ৰান্ত হৈ ধেমাজি লখিমপুৰ ডিব্ৰুগড় যোৰহাট বিশ্বনাথ আৰু শিৱসাগৰ জিলাত মুঠ এহেজাৰ নশ চৌষষ্ঠিটা গাহৰিৰ মৃত্যু ঘটিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি দিনৰ এঘাৰ বজাত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ ৰাইজৰ সৈতে নিজৰ মনৰ ভাৱ ব্যক্ত কৰিব এয়া হ'ব প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানৰ চৌষষ্ঠিতম খণ্ড আকাশবাণী আৰু দূৰদৰ্শনৰ আটাইবোৰ নেটৱৰ্কৰ লগতে আকাশবাণীৰ ৱেবছাইট ডব্লিউ ডাব্লিউ ডাব্লিউ ডট নিউজ অন এ আই আৰ ডট কম আৰু নিউজ অন এ আই আৰ মোবাইল এপছ এই অনুষ্ঠান শুনিবলৈ পোৱা যাব প্ৰধানমন্ত্ৰীৰ কাৰ্যালয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয় আৰু ডি ডি নিউজ ইউটিউব চেনেলতো এই অনুষ্ঠান উপলব্ধ হ'ব এই অনুষ্ঠানৰ ঠিক পাছতেই আকাশবাণীয়ে অনুষ্ঠানটিৰ আঞ্চলিক ভাষালৈ কৰা ৰূপান্তৰ সম্প্ৰচাৰ কৰিব নিশা আঠ বজাত অনুষ্ঠানটোৰ আঞ্চলিক ভাষালৈ কৰা ৰূপান্তৰ পুনৰ সম্প্ৰচাৰ কৰা হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে লকডাউনৰ নীতি নিয়ম পালন কৰি অনুশীলনৰ ধাৰা অব্যাহত ৰাখিবলৈ খেলুৱৈসকলৰ প্ৰতি আহান জনাইছে অনুশীলনৰ ধাৰাবাহিকতা অব্যাহত নাথাকিলে সফলতা আহৰণত হ'ব পৰা অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি মুখ্যমন্ত্ৰীগৰাকীয়ে ক্ৰীড়াৰ ক্ষেত্ৰত অনুশীলনৰ যথেষ্ট গুৰুত্ব আছে বুলি উল্লেখ কৰে কালি ব্ৰহ্মপুত্ৰৰ ৰাজ্যিক অতিথিশালাত ৰাজ্যখনৰ কেইবাগৰাকীও উদীয়মান খেলুৱৈ আৰু অসম অলিম্পিক সন্থাৰ বিষয়ববীয়াৰ লগত হোৱা মত বিনিময় অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে এইদৰে কয় বৰ্তমানৰ পৰিস্থিতিত ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাসমূহ বাতিল কৰা নাইবা পিছুৱাই দিয়াৰ পৰিপ্ৰেক্ষিতত খেলুৱৈসকলৰ যথেষ্ট ক্ষতি হোৱা বুলি তেওঁ উল্লেখ কৰে সাম্প্ৰতিক সময়ত মনোবল অটুট থাকি স্বাস্থ্য বিভাগে দিয়া নীতি নিৰ্দেশনা মানি চলি খেলুৱৈসকলৰ অনুশীলন অব্যাহত ৰাখিবলৈ তেওঁ আহান জনাইছে এই ক্ষেত্ৰত চৰকাৰে সকলো প্ৰকাৰৰ সহায় সহযোগিতা আগবঢ়াব বুলি মুখ্যমন্ত্ৰীয়ে আশ্বাস দিয়ে লকডাউনৰ সময়ছোৱাত প্ৰতিগৰাকী খেলুৱৈ কিদৰে নিজৰ অনুশীলন অব্যাহত ৰাখিছে সেই বিষয়ে মুখ্যমন্ত্ৰীক অৱগত কৰে কালি মত বিনিময় অনুষ্ঠানৰ মুখ্যমন্ত্ৰীৰ মিডিয়া উপদেষ্টা ঋষিকেশ গোস্বামী মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টা শান্তনু ভঁৰালীৰ লগতে অসম অলিম্পিক সন্থাৰ বিষয়ববীয়া আৰু কেইবাগৰাকীও খেলুৱৈ উপস্থিত থাকে বৰ্তমান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় মানৱ সম্পদ বিকাশ মন্ত্ৰী ডঃ ৰমেশ পোখৰিয়াল নিশাংকে কাইলৈ দিনৰ এক বজাত বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকৰ সৈতে ভিডিঅ' কনফাৰেন্সিংযোগে বাৰ্তালাপ কৰিব মন্ত্ৰীগৰাকীয়ে সাম্প্ৰতিক শৈক্ষিক পৰিস্থিতিত ল'ব লগা ব্যৱস্থাসমূহৰ বিষয়ত বিভিন্নজনৰ মতামত গ্ৰহণ কৰিব বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰা অনুযায়ী অহা চৌবিছ ঘণ্টাত গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ কেতবোৰ অঞ্চলত আকাশ আংশিকভাৱে মেঘাচন্ন হৈ থাকিব এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ একত্ৰিছ ডিগ্ৰী আৰু সৰ্বনিম্ন ঊনৈছ ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান থুৰতে আকৌ এবাৰ পঢ়ি দিছোঁ ধুবুৰী চাপৰা আৰু বিলাচীপাৰাত আজিৰে পৰা ৰেণ্ডম চোৱাব টেষ্ট আৰম্ভ অসম বংগ সীমান্ত মুকলি কৰি দিয়াৰ পাছত অসমত প্ৰৱেশ কৰা প্ৰতিজন লোকৰ স্বাস্থ্য পৰীক্ষা কৰি সন্দেহযুক্তসকলক কোৱাৰেণ্টাইনত ৰখা হ'ব বুলি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ ৰাজস্থানৰ কোটাৰ পৰা অসম অভিমুখী তিনিশ ঊনান্নব্বৈগৰাকী শিক্ষাৰ্থী দল আজি পুৱাৰ ভাগত শ্ৰীৰামপুৰত উপস্থিত আৰু লকডাউনৰ ফলত ৰাজ্যৰ বিভিন্ন ঠাইত আৱদ্ধ লোকৰ বাবে কালিৰে পৰা আৰম্ভ কৰা আন্তঃজিলা যাতায়তৰ আজি দ্বিতীয় দিনা প্ৰায় পোন্ধৰ হাজাৰ যাত্ৰীক যাতায়তৰ সুবিধা প্ৰদান হ'ল